হেল্ল ফ্রেন্ডস, কি খবর আপোনালোকৰ? অসম প্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান আমাৰ অসমত হৈছে পঞ্চায়ত নিৰ্বাচনৰ বতৰ, আৰু এই নিৰ্বাচনৰ সময়ত সকলো ৰাজনৈতিক দলসমূহে নিজৰ নিজৰ প্ৰাৰ্থী মনোনয়ন কৰি আছে। আৰু তাৰে কিছুমান প্ৰাৰ্থীক আমাৰ সাংবাদিক বন্ধুসকলে কিছুমান সাধাৰণ জ্ঞানৰ প্ৰশ্ন কৰে, আৰু তেওঁলোকৰ উত্তৰ শুনাৰ লগে লগে সাধাৰণ মানুহে হাঁহি ৰখাব নোৱাৰে। আৰু বৰ্তমান সময়ত এইবিলাক ফেচবুক বা বাকী ছ'চিয়েল ছাইটত এনেকুৱা ধৰণে ভাইৰেল হৈ আছে, সাধাৰণ মানুহবিলাকে চিনেমা চোৱা বাদ দি এইবিলাক চাই চাইয়ে মনোৰঞ্জন লাভ কৰি আছে। আৰু তেওঁলোকৰ উত্তৰসমূহ শুনাৰ পিছত বহুতো মানুহৰ মনত এটা প্ৰশ্ন হয় যে আমাৰ অসমৰ শিক্ষাৰ ভৱিষ্যত কোনফালে গতি কৰি আছে, আৰু যিসকল ৰাজনৈতিক প্ৰতিনিধিক আমি নিৰ্বাচিত কৰি আছোঁ তেওঁলোক সঁচাকৈ ইয়াৰ বাবে যোগ্য হয় নেকি? আজিৰ ভিডিঅ'ত আমি কথা পাতিম, বৰ্তমান সময়ত যদি আমাৰ অসমৰ শিক্ষা ব্যৱস্থা এনেকুৱা দিশত আগবাঢ়ি আছে, তেতিয়াহ'লে আমাৰ সন্তানৰ ভৱিষ্যত ক'ত? আৰু তেওঁলোকৰ এনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰত অকল তেওঁলোকৰ ক্ষতি হৈ আছেনে আমাৰ সকলোৰে ক্ষতি হৈ আছে? যদি আপুনি ইয়াৰ বিষয়ে বিতংকৈ জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, আৰু যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱা কেইদিনমানৰ পৰা ফেচবুক বা বাকী ছ'চিয়েল ছাইটত ভাইৰেল হোৱা ভিডিঅ'বিলাক চাই চাই মোৰ ইউপি আৰু বিহাৰৰ শিক্ষা ব্যৱস্থাৰ কথা মনত পৰি আছে। ইউপি আৰু বিহাৰৰ শিক্ষা ব্যৱস্থা প্ৰায় চৰ্চাত থাকে এনেকুৱা কামৰ বাবে। আমাৰ অসমৰ 73.18% মানুহ হৈছে শিক্ষিত, আৰু বিহাৰৰ 71.38% মানুহ হৈছে শিক্ষিত, আৰু ইউপিৰ যদি আমি কথা পাতোঁ তেতিয়াহ'লে 56.12% মানুহ হৈছে শিক্ষিত। ইমান দিনে মই এটা কথাত নিশ্চিত আছিলোঁ যে আমাৰ অসমৰ শিক্ষা ব্যৱস্থা ইউপি আৰু বিহাৰৰ শিক্ষা ব্যৱস্থাতকৈ অলপ উন্নত, কিন্তু এই ভিডিঅ'বিলাক চোৱাৰ পিছত মোৰ সন্দেহ হৈ আছে যে আমাৰ অসমৰ শিক্ষা ব্যৱস্থা ইউপি আৰু বিহাৰৰ শিক্ষা ব্যৱস্থাতকৈও বেয়া নেকি? ইউপি আৰু বিহাৰৰ এনে শিক্ষা ব্যৱস্থাৰ ফলত বৰ্তমান সময়ত বাহিৰা ৰাজ্যত ইউপি আৰু বিহাৰৰ মানুহক কাম নিদিয়ে। তেওঁলোক যিমান শিক্ষিত নহওক কিয় তেওঁলোকক মানুহে কাম নিদিয়ে, কাৰণ তেওঁলোক আগতীয়াকৈ বদনাম হৈ গৈছে। আৰু বৰ্তমান সময়ত অসমৰ যি পৰিস্থিতি চলি আছে আমাৰো এদিন এনেকুৱা দশা হ'ব, আমাকো বাহিৰা ৰাজ্যৰ মানুহে কাম নিদিব। আৰু যদি এতিয়াৰ পৰা আমি এই শিক্ষা ব্যৱস্থাবিলাক সলনি কৰিব নোৱাৰোঁ তেতিয়াহ'লে এদিনাখন গোটেই পৃথিৱীৰ মানুহে আমাৰ অসমৰ শিক্ষা ব্যৱস্থাক লৈ হাত চাপৰি বজাব। কিছুমান বন্ধুৱে হয়তো এনেকুৱা অনুভৱ কৰি আছে যে যিসকলে ভুল উত্তৰ দিছে তেওঁলোক ইয়াৰ বাবে অকল জগৰীয়া। আচলতে তেওঁলোক অকল ইয়াৰ বাবে জগৰীয়া নহয়, তেওঁলোকৰ লগতে আমাৰ অসমৰ শিক্ষা ব্যৱস্থা হৈছে ইয়াৰ বাবে জগৰীয়া। আৰু হয়তো তেওঁলোকৰ ভুল উত্তৰ দিয়াৰ বাবে আপুনি কালি বেলেগ ৰাজ্যত গৈ লজ্জানত হ'ব পাৰে। গতিকে এতিয়াৰ পৰা চৰকাৰৰ লগতে ৰাইজেও এইবিলাকত চকু দিয়া দৰকাৰ যে স্কুলত ল'ৰা ছোৱালীবিলাকে কি পঢ়ি আছে। অকল স্কুল বনালে নহ'ব বা স্কুলত শিক্ষক ৰাখিলে নহ'ব আৰু ল'ৰা ছোৱালীক স্কুলত পঠিয়ালে নহ'ব, তেওঁলোকে কি পঢ়ি আছে, শিক্ষকজনে কেনেকুৱা পঢ়াই আছে বা শিক্ষাৰ মানদণ্ড কেনেকুৱা, এই সকলোবিলাক কথা যদি আমি এতিয়াৰ পৰা গুৰুত্ব নিদিওঁ তেতিয়াহ'লে আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত কিন্তু একেবাৰে অন্ধকাৰ হৈ যাব। এতিয়া কথা হ'ল, যিসকল ব্যক্তি আমাৰ প্ৰতিনিধি হ'ব ওলাইছে তেওঁলোকৰ যদি কিছু সাধাৰণ জ্ঞানেই নাথাকে তেতিয়াহ'লে তেওঁলোকৰ পৰা আমি কি আশা কৰিব পাৰি? যদি এজন ব্যক্তিয়ে দেশৰ প্ৰধানমন্ত্ৰীৰ নাম কি, ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নাম কি, জাতীয় পতাকাৰ ৰং কেইটা আৰু কি কি, অসমৰ জাতীয় সংগীত কি, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় সংগীত কি, এইবিলাক সাধাৰণ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰে, আৰু তেওঁলোক যদি নিৰ্বাচনত জয়ী হয় তেতিয়াহ'লে তেওঁলোকে দেশৰ কাৰণে বা সমাজৰ কাৰণে কি কৰিব পাৰিব? গতিকে পঞ্চায়ত নিৰ্বাচনত উপযুক্ত প্ৰাৰ্থীকহে ভোট দিব, ৰাজনৈতিক দল চাই বা আৱেগৰ বশৱৰ্তী হৈ ভোটদান নকৰিব। যদি উপযুক্ত প্ৰাৰ্থীক ভোটদান কৰে তেতিয়াহ'লে তেওঁ সমাজৰ বাবে কিবা এটা কৰিব পাৰিব। এতিয়া কথা পাতিম সাংবাদিক বন্ধুসকলৰ বিষয়ে। মিডিয়া হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ, আৰু এখন দেশৰ গণতন্ত্ৰ মিডিয়া অবিহনে কেতিয়াও শক্তিশালী হ'ব নোৱাৰে। কিন্তু বৰ্তমান সময়ত আমাৰ দেশৰ মিডিয়াই অকল দুৰ্বল শ্ৰেণীক প্ৰশ্ন কৰা দেখা যায়। চৰকাৰ পক্ষক বা শক্তিশালী মানুহক মিডিয়াই কেতিয়াও প্ৰশ্ন কৰিব নোৱাৰে বা কেতিয়াও নকৰে। আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন, যোৱা 2 বছৰৰ ভিতৰত আমাৰ অসমৰ 126 বিধায়কৰ ভিতৰত কিমানজন বিধায়কক আমাৰ অসমৰ মিডিয়াই প্ৰশ্ন কৰিছে বা নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি পালন হৈছে নে নাই এই বিষয়ে সুধিছে? অকল 2-4 বিধায়কক তেওঁলোকে ফোকাস কৰে, যাৰ দ্বাৰা তেওঁলোকৰ চেনেলৰ TRP বৃদ্ধি পায়। তেওঁলোকে পঞ্চায়ত নিৰ্বাচনৰ প্ৰতিনিধিসকলক প্ৰশ্ন কৰিছে, এইটো হৈছে গণতন্ত্ৰৰ বাবে এটা সুন্দৰ পদক্ষেপ। কিন্তু আমি অসমীয়া ৰাইজে বিচাৰোঁ অসমৰ যিমান বিধায়ক আছে, যিমান সাংসদ আছে, তেওঁলোককো তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰশ্ন কৰক আৰু তেওঁলোকে উত্তৰ দিয়ক যে তেওঁলোকে অসমৰ সমস্যা সমাধানৰ বাবে কি কি কৰি আছে বা অসমৰ উন্নতিৰ বাবে তেওঁলোকে কি কি কাম কৰি আছে। তেওঁলোকৰ উত্তৰ শুনাৰ পিছত আমি এইটো কথা অনুমান কৰিব পাৰিম যে আমাৰ বিধায়কজনে বা আমাৰ সাংসদজনে কিমান জানে। কদৌ শেষত যদি নিজৰ ল'ৰা ছোৱালীৰ উজ্জ্বল ভৱিষ্যত বিচাৰে তেতিয়াহ'লে চৰকাৰৰ লগতে নিজেও অলপ ধ্যান দিয়ক, তেতিয়া ল'ৰা ছোৱালীবিলাকে ভালদৰে পঢ়া শুনা কৰিব পাৰিব। আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আছিল, যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিব, মোক যদি কিবা ক'ব বিচাৰে বা কিবা পৰামৰ্শ দিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আপুনি হাঁহি থাকক, ধেমালি কৰি থাকক, কাৰণ জীৱনটো অকল দুদিনীয়া, আৰু কৈ থাকক জয় আই অসম।